রঙিয়ান অসম জাতীয় পরিষদ কামরূপ জেলা আহ্বায়ক সমিতির উদ্যোগত অবস্থান ধর্মঘট সমগ্র অসমৰ লগতে আজি রঙিয়াতো গান্ধী মণ্ডপৰ সম্মুখত জাতি ধ্বংসী নাগৰিকত্ব সংশোধনী আইন 2019 বাতিলৰ দাবীত কান্দোলনত পাঁচগৰাকী নিৰপৰাধী ব্যক্তিৰ হত্যাকাণ্ডৰ ন্যায়িক তদন্ত আৰু দোষীক দৃষ্টান্তমূলক শাস্তিৰ দাবীত অসম জাতীয় পৰিষদ কামৰূপ জিলা আহ্বায়ক সমিতিৰ উদ্যোগত এক দুঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচী পালন কৰা হয়। অসম জাতীয় পৰিষদৰ তৰফৰ পৰা গোটেই অসমত আইনৰ বিৰুদ্ধে আৰু যোৱা 2019ত কা আন্দোলনত অন্যায়ভাৱে পাঁচজনকৈ নিৰীহ যুৱকক হত্যা কৰাৰ প্ৰতিবাদত আৰু এই শহীদকেইগৰাকীৰ ন্যায়িক তদন্তৰ দাবীত আজি অসমৰ সকলো ঠাইতে অসম জাতীয় পৰিষদৰ তৰফৰ পৰা অৱস্থান দুইঘণ্টীয়া অৱস্থান ধৰ্মঘট পালন কৰা হৈছে আৰু সেয়ে আজি আমি ৰঙিয়াত অসম জাতীয় পৰিষদৰ তৰফৰ পৰা এই পাঁচগৰাকী শহীদৰ ন্যায়িক তদন্তৰ দাবী জনাইছোঁ আৰু অসমত কা যাতে প্ৰযোজ্য নহয় তাৰ কাৰণে আমি দাবী জনাইছোঁ আৰু সেই মৰ্মে আজি দুইঘণ্টীয়া এই অৱস্থান ধৰ্মঘট পালন কৰিছোঁ। আমি এই অৱস্থান ধৰ্মঘটৰ ঠাইৰ পৰা আমি ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰক দাবী জনাইছোঁ যে অসমত কেতিয়াও আমি কা প্ৰযোজ্য হ'বলৈ নিদিওঁ আৰু এই পাঁচগৰাকী নিৰীহ যুৱকৰ ন্যায়িক তদন্ত হ'বই লাগিব। আৰু দ্বিতীয়তে আমি কৈছোঁ যে অসমৰ লগতে অসমৰ উত্তৰ পূৰ্বাঞ্চলৰ সাতখনকৈ ৰাজ্যই যদি কা মানি নলওঁ বুলি কৈছে তেনেহ'লে অসম চৰকাৰক আমি ধিক্কাৰ দিছোঁ। অসম চৰকাৰ জাতীয় নায়ক হিচাপে পৰিগণিত সৰ্বানন্দ সোণোৱাল চৰকাৰে বিদেশী মুক্ত অসম বিচাৰিম বুলি আজি জাতি মাটি ভেটিৰ কথা কৈ চৰকাৰ গঠন কৰিছিল কিন্তু আজি অসমত আকৌ ধৰ্মীয় মেৰুকৰণেৰে অসমত জাতিধংসী নাগৰিক বিধায়ক আইনখন আনি ইয়াতে ধৰ্মীয়ভাৱে যি নাগৰিকত্ব দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিব খুজিছে তাক আমি ধিক্কাৰ দিছোঁ আৰু আমি এইটো কেতিয়াও হ'বলৈ নিদিওঁ। কেন্দ্ৰীয় চৰকাৰে আৰু ৰাজ্য চৰকাৰখনে সম্পূৰ্ণ সাংবিধানিক যিটো মৰ্যাদা সংবিধান উলংঘা কৰি তেওঁলোকে এই ধৰ্মীয় মেৰুকৰণেৰে তেওঁলোকে যি জাতিধংসী নাগৰিকত্ব বিধেয়কখন অসমত প্ৰযোজ্য কৰিব বিচাৰিছে ইয়াৰ আমি সম্পূৰ্ণ বিৰোধিতা কৰিছোঁ। আৰু উক্ত কাৰ্যসূচী অনুসৰি প্ৰথমে তেওঁলোকে কা বিৰোধী আন্দোলনৰ শ্বহীদসকলৰ প্ৰতিচ্ছবিত মাল্যাৰ্পণ কৰে। ইয়াৰ পিছতে তেওঁলোকে চৰকাৰৰ ওচৰত কা আমি নামানো, জয় আই অসম, এ জে পি লং লাইফ, অসম জাতীয় যুৱ শক্তি জিন্দাবাদ, বিজেপি চৰকাৰ হুঁচিয়াৰ, অসম চৰকাৰ হাই হাই, অসম জাতীয় পৰিষদ জিন্দাবাদ, অসম প্ৰথম আৰু চিৰদিন, কেন্দ্ৰীয় চৰকাৰ হাই হাই আদি শ্লোগানেৰে দাবী জনাই পৰিস্থিতি উত্তাল কৰি তোলে। লগতে তেওঁলোকে অসম চৰকাৰক আৰু কেন্দ্ৰীয় চৰকাৰক সকীয়াই দিয়ে যে ভাৰতবৰ্ষই এখন গণতান্ত্ৰিক দেশ, ইয়াত কেন্দ্ৰীয় চৰকাৰ আৰু অসম চৰকাৰে ভাৰতীয় সংবিধানক উলংঘা কৰি ধৰ্মৰ ভিত্তিত নাগৰিকত্ব প্ৰদানৰ যি ব্যৱস্থা এই কেতিয়াও মানি অৰ্থাৎ কা কেতিয়াও মানি লোৱা নহ'ব। ৰঙিয়াৰ পৰা ষ্টাফ ৰিপৰ্টাৰ হেমেন কলিতাৰ ৰিপৰ্ট, অপৰূপা টিভি। ভিৰৰ মাজতো এক সুকীয়া আৰু পৃথক পৰিচয় বিচাৰি এক অনন্য সংযোজন অপৰূপা টিভি আসামিজ নিউজ। সহস্ৰ দৰ্শকৰ আপোন হৈ উঠা অপৰূপা টিভি আসামিজ নিউজে এতিয়া দৰ্শকৰ মাজত এক নতুন আলোড়ন সৃষ্টি কৰিব গৈ আছে। দৰ্শকৰ অকুণ্ঠ সঁহাৰি আৰু চেনেহৰ টোপোলা বুকুত বান্ধি আমি আগুৱাই আহিছোঁ এক সেন্দুৰীয়া বাটেৰে। সংবাদ জগতৰ সংগ্ৰাম আৰু সংঘৰ্ষৰ কাঁইটীয়া বাটত আমি নিৰ্ভীক আৰু নিৰপেক্ষতাৰে আগুৱাই যোৱাৰ সূৰ্যসম প্ৰতিজ্ঞা শিৰত লৈ আগুৱাই যাম। সমাজত পিছপৰাজনৰ খবৰটো যাতে ৰাজ্য চৰকাৰ তথা দিল্লীৰ দৰবাৰত আমি লৈ যাব পাৰোঁ তাৰ প্ৰচেষ্টা সদায় অব্যাহত থাকিব আমাৰ এই কাঁইটীয়া যাত্ৰাত। অপৰূপা টিভি আসামিজ নিউজত অসমৰ উপৰিও সমগ্ৰ ভাৰতবৰ্ষৰ প্ৰতিখন ৰাজ্যৰ প্ৰতিখন জিলাৰ চহৰে নগৰে গাঁৱে ভূঞে চুকে কোণে লুকাই থকা বিভিন্ন গুৰুত্বপূৰ্ণ বাতৰিবোৰ স্পষ্ট অসমীয়া ভাষাত সুন্দৰকৈ দেখিবলৈ আৰু শুনিবলৈ পাব। ইয়াৰ উপৰিও সকলোকে আমোদ দিব পৰা ভিন ভিন কাৰ্যসূচী দেখিবলৈ পাব। অপৰূপা টিভি আসামিজ নিউজ চেনেলটোত
প্রচারৰ উপযোগী যিকোনো বা বাতৰি আপুনিও আমালৈ পঠিয়াই এজন সংবাদকৰ্মীৰ দায়িত্ব পালন কৰিব পাৰে। আমাৰ মোবাইল নম্বৰ 9085365562। এই চেনেলটো আপুনি মোবাইলত সদায় সকলোৰে আগতে পাবলৈ অপৰূপা টিভি আসামিজ নিউজৰ ফেচবুক পেজত গৈ লাইক আৰু ফলোইঙত ক্লিক কৰক, আৰু যদি ইউটিউবত চাব বিচাৰে তেন্তে অপৰূপা টিভি আসামিজ নিউজত গৈ লাইক কৰি বেল আইকনটো বজাই দিয়ক। আপোনাৰ মৰমৰ এই চেনেলটোক ৰাইজৰ মাজত আৰু আগুৱাই নিয়াৰ বাবে আপুনি চেনেলটোক শ্বেয়াৰ কৰি আমাক সহায় কৰক, লগতে আনকো চোৱাৰ সুবিধা দিয়ক। আপোনালৈ বিনম্ৰ অনুৰোধ কৰিলোঁ। অপৰূপা টিভি আসামিজ নিউজৰ তৰফৰ পৰা আপোনাক ধন্যবাদ জনালোঁ। প্ৰিয় দৰ্শক, আপোনালৈ এটি বিনম্ৰ অনুৰোধ। অপৰূপা টিভি চেনেলটো আপুনি চোৱাৰ সময়ত চেনেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅ'টো আনলৈ শ্বেয়াৰ কৰি কমেণ্ট কৰে যেন। অপৰূপা টিভি চেনেলটো আপুনি চোৱাৰ সময়ত চেনেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅ'টো আনলৈ শ্বেয়াৰ কৰি কমেণ্ট কৰে যেন। অপৰূপা টিভিৰ তৰফৰ পৰা প্ৰতিভাৰ সন্ধান নামৰ এক প্ৰতিযোগিতামূলক অনুষ্ঠানৰ আয়োজন কৰা হৈছে। প্ৰথম পুৰস্কাৰ 15,000 টকা, দ্বিতীয় পুৰস্কাৰ 10,000 টকা, তৃতীয় পুৰস্কাৰ 5,000 টকা আৰু নিচুকনি পুৰস্কাৰ 1,000 টকা ধাৰ্য কৰা হৈছে। এই অনুষ্ঠানত অসমৰ প্ৰতিটো অঞ্চলৰ সৰুৰ পৰা ডাঙৰলৈকে সকলো ল'ৰা ছোৱালী আৰু যুৱক যুৱতীয়ে অংশগ্ৰহণ কৰিব পাৰিব। এই প্ৰতিযোগিতাত সকলো ধৰণৰ গীত, নৃত্য, অভিনয়, কৌতুক আদি উপলব্ধ হ'ব। প্ৰতিযোগীসকলে অনলাইন মিউজিকত গীত গালে গ্ৰহণ কৰা নহ'ব। প্ৰতিযোগীসকলে নিজাকৈ ভিডিঅ' বনাই অপূৰ্বা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 প্ৰেৰণ কৰিব লাগিব। প্ৰতিযোগিতাখনৰ ফলাফল অপৰূপা টিভিৰ বিচাৰক মণ্ডলীয়ে ঘোষণা কৰিব। বিচাৰক মণ্ডলীৰ সিদ্ধান্তই চূড়ান্ত সিদ্ধান্ত বুলি বিবেচনা কৰা হ'ব। প্ৰতিযোগিতাৰ ফলাফল 1 জানুৱাৰী 2021 ঘোষণা কৰা হ'ব। এই প্ৰতিযোগিতাত যদি আপুনি বা অইন কোনোবাই অংশগ্ৰহণ কৰিব বিচাৰে তেন্তে আজিয়ে প্ৰস্তুতি আৰম্ভ কৰিব পাৰে। আৰু অপৰূপা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ। 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ। অপৰূপা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ। অপৰূপা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ। 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ।